চাইলেন তেইশ লাখ চাকৰি দিম বুলি মানে চাওক অখিল গগৈ ডাঙৰীয়া বিচাৰ কথা নকয় তাৰমানে আপুনি সঁচা কথা কয় প্ৰধানমন্ত্ৰী মিছা কথা কৈছো মুখ্যমন্ত্ৰী কথা বাদ দিলো আপোনালোকৰ প্ৰধানমন্ত্ৰী মিছা কথা কয় আপোনালোকে তেইশ লাখ চাকৰি দিম বুলি কৈছিলে তেইশ লাখ চাকৰিটো কত তেইশ লাখ চাকৰিটো কত এইটো লাগে আচ্ছা আপুনি মিছা কথা নকয় নেকি নজৰুল হক আপোনালোকে তেইশ লাখত দিম বুলি কৈছিলে আপুনি মিছা কথা নকয় নেকি আচ্ছা অখিল গগৈ কলে প্ৰধানমন্ত্ৰী মিছা কথা কয় হে আপুনি কি কলে তেইশ লাখ চাকৰি দিম বুলি কয় এতিয়া তেইশ লাখ চাকৰি কত আপোনালোকৰ তেইশ লাখ চাকৰি কত এতিয়া চাইলেন তেইশ লাখ চাকৰি দিম বুলি মানে মানে চাওক অখিল গগৈ ডাঙৰীয়া মিছা কথা নকয় তাৰমানে আপুনি সঁচা কথা কয় আপোনালোকক চাকৰি দিম বুলি কৈছিলে তাৰ ভিডিঅ' আমি দি দিম আপোনাক দি দিম মানে তেইশ লাখক চাকৰি দিম বুলি কোৱা ভিডিঅ' মানে আমি কেতিয়াও কোৱা নাই তেইশ লাখ কৈছিলে এ এতিয়া আপোনালোকে ফাঁকি আপোনালোকতো ফাঁকিৰে ৰজা বিজেপিটো ফাঁকিৰ চৰকাৰ আপোনালোকৰ প্ৰধানমন্ত্ৰীয়ে মিছা কথা আমি হস্তাক্ষৰৰ কথা কৈছো আপোনালোকৰ প্ৰধানমন্ত্ৰীয়ে মিছা কথা কয় আপোনাক দিব লাগিব মুখ্যমন্ত্ৰী কথা বাদ দিলো আপোনালোকৰ প্ৰধানমন্ত্ৰীয়ে মিছা কথা কয় আপোনালোকে তেইশ লাখ চাকৰি দিম বুলি কৈছিলে তেইশ লাখ চাকৰিটো কত তেইশ লাখ চাকৰিটো কত এইটো লাগে আচ্ছা আপুনি মিছা কথা নকয় নেকি নজৰুল হক আপোনালোকে তেইশ লাখত দিম বুলি কৈছিলে আপুনি মিছা কথা নকয় নেকি আচ্ছা অখিল গগৈ কলে প্ৰধানমন্ত্ৰী মিছা কথা কয় হে আপুনি কি কলে তেইশ লাখ চাকৰি দিম বুলি কয় এতিয়া তেইশ লাখ চাকৰি কত আপোনালোকৰ তেইশ লাখ চাকৰি কত এতিয়া চাইলেন তেইশ লাখ চাকৰি দিম বুলি মানে মানে চাওক অখিল গগৈ ডাঙৰীয়া মিছা কথা নকয় তাৰমানে আপুনি সঁচা কথা কয় আপোনালোকক চাকৰি দিম বুলি কৈছিলে তাৰ ভিডিঅ' আমি দি দিম আপোনাক দি দিম মানে তেইশ লাখক চাকৰি দিম বুলি কোৱা ভিডিঅ' মানে আমি কেতিয়াও কোৱা নাই তেইশ লাখ কৈছিলে এ এতিয়া আপোনালোকে ফাঁকি আপোনালোকতো ফাঁকিৰে ৰজা বিজেপিটো ফাঁকিৰ চৰকাৰ আপোনালোকৰ প্ৰধানমন্ত্ৰীয়ে মিছা কথা আমি হস্তাক্ষৰৰ কথা কৈছো আপোনালোকৰ প্ৰধানমন্ত্ৰীয়ে মিছা কথা কয় আপোনাক দিব লাগিব মুখ্যমন্ত্ৰী কথা বাদ দিলো আপোনালোকৰ প্ৰধানমন্ত্ৰীয়ে মিছা কথা কয় আপোনালোকে তেইশ লাখ চাকৰি দিম বুলি কৈছিলে তেইশ লাখ চাকৰিটো কত তেইশ লাখ চাকৰিটো কত এইটো লাগে আচ্ছা আপুনি মিছা কথা নকয় নেকি নজৰুল হক আপোনালোকে তেইশ লাখত দিম বুলি কৈছিলে আপুনি মিছা কথা নকয় নেকি আচ্ছা অখিল গগৈ কলে প্ৰধানমন্ত্ৰী মিছা কথা কয় হে আপুনি কি কলে তেইশ লাখ চাকৰি দিম বুলি কয় এতিয়া তেইশ লাখ চাকৰি কত আপোনালোকৰ তেইশ লাখ চাকৰি কত এতিয়া চাইলেন তেইশ লাখ চাকৰি দিম বুলি মানে মানে চাওক অখিল গগৈ ডাঙৰীয়া মিছা কথা নকয় তাৰমানে আপুনি সঁচা কথা কয় আপোনালোকক চাকৰি দিম বুলি কৈছিলে তাৰ ভিডিঅ' আমি দি দিম আপোনাক দি দিম মানে তেইশ লাখক চাকৰি দিম বুলি কোৱা ভিডিঅ' মানে আমি কেতিয়াও কোৱা নাই তেইশ লাখ কৈছিলে এ এতিয়া আপোনালোকে ফাঁকি আপোনালোকতো ফাঁকিৰে ৰজা বিজেপিটো ফাঁকিৰ চৰকাৰ আপোনালোকৰ প্ৰধানমন্ত্ৰীয়ে মিছা কথা আমি হস্তাক্ষৰৰ কথা কৈছো আপোনালোকৰ প্ৰধানমন্ত্ৰীয়ে মিছা কথা কয় আপোনাক দিব লাগিব মুখ্যমন্ত্ৰী কথা বাদ দিলো আপোনালোকৰ প্ৰধানমন্ত্ৰীয়ে মিছা কথা কয় আপোনালোকে তেইশ লাখ চাকৰি দিম